ভয়ে ভাল পাব বুলি কয়। আপোনাক কি কয়? ভয়ে আপুনি ভাল পায়? অঁ ভাল পাওঁ, সদায় কৰি ভাল পাওঁ, ভাল পাওঁ, সদায় কৰোঁ। আপোনাক কি কয়? আপুনি ভাল পায়? অঁ ভাল পাওঁ, সদায় কৰি ভাল পাওঁ, ভাল পাওঁ, সদায় কৰোঁ। আপুনিতো ভাল পায় নেকি? অঁ ভালে পাওঁ। কিমান ভাল পাইছে আপুনি? দিব দি পেলাই 19 দিন 20 দিন গলে নাহে, নাহি পেলাই পেলাই সি বাহিৰে বাহিৰে বোৱাৰীলৈকে যায়। বোৱাৰ নিজৰ স্বামীৰ কথা কৈ আছো। আৰু বেমাৰ হলে একো নেবাতে, আকৌ কিবা এটা কৰি থাকিলে সি একোৱে নুখুৰে, মানে সিবিলাকে দেওঁ পাৰিব। বুঢ়াকে ক'লে যে সেয়া বুঢ়াকে যাওঁ বুলি কয়, 400-500 টকা দি থৈ যাব, গৈ পেলাই সি তাতে সোমাই থাকিব। বুঢ়াই যদি 10 দিন নাহে, সিও 10 দিনে তাত থাকিব। মোৰ টকা পইচা 1 টকাও নিদিয়ে টকা পইচা হাতত। আজি কি হৈছিলে? আজি কি হৈছিলে মানে দেওবাৰ দিনাখন মানে বুঢ়াক মানে ৰাস চাবলৈ গৈছিলে দেওবালি। ৰাস চাবলৈ যোৱাৰ কাৰণে দেওবাৰ দিনাখন সেই শহুৰকো মানে মোৰ হাজবেণ্ডো বুঢ়াকৰ লগত মানে বজাৰ সজাৰ কৰি লাল চাউল কিনি মাছে মাংসই কিনি তাত লৈ গৈছে। লৈ তাত খাই বৈ পৰা এনজয় এনজয় কৰিলে মই তাৰ পৰা মানুহ এজনে মোক ক'লে, কৈছে আপোনালোকৰ বুঢ়া ইয়াত আহি আছে, আপুনি গম পায় নে নাপায়। তাৰপৰা তেতিয়া মই পিছদিনাখন মই গ'লো তালে। তালে যাওঁতেনে বুঢ়া ডেইনে বনাইছে, মই নেপালোগো তাত দি পেলাই। তাৰপৰা ওচৰৰ ল'ৰাটোৱে কৈছে, 15 বছৰীয়া ল'ৰাটোৱে কৈছে, বোলে কাকা বোলে পৰহি দিনাখনে আহিছে, এতিয়া বোলে হেৰি আপুনি আহা গম পাই বোলে পলাইছে বোলে।